দিন ভিডিও চিডিও দিয়া নাছিলোঁ। আমাৰ নিউজ তো সৰু সুৰা আহি আছে, আজি এটা সৰু চাই ষ্টক আহিছিল, আপডেট এটা দি দিওঁ কি কি মাল আহিছে, দামবিলাক মই একবাৰ কৰোঁ। আৰু চব মোবাইলৰে দামবিলাক কমি গৈছে আৰু বিহু অফাৰো ষ্টাৰ্ট হৈ গৈছে। আজি এটা সৰু ষ্টক আহি গৈছিল, আধা আধি খতম, হোলচেলবিলাক লৈ গৈছে, আধা আমাৰ ৰিটেলত থাকি গৈছে। মই প্ৰাইচবিলাক জনাই দিছোঁ চবৰে। বাকী চব মোবাইলৰ দাম কমি গৈছে। 6 GB আপোনাৰ ষ্টাৰ্ট প্ৰাইচ কম দামীখনৰ পৰা ষ্টাৰ্ট কৰিলোঁ, ৰেডমি নোট 4 4 GB ৰেম 64 GB, এতিয়া ডাইৰেক্ট ষ্টাৰ্টিং আহি যাব 25-তে 4 GB ৰেম 64 GB পাই যাব 2500 টকাত। রেডমি নোট 4 সব 4 GB র্যাম 64 GB, 4 GB র্যাম 64 GB, সব 4 GB র্যাম, 4 GB র্যাম 64 GB ডাইরেক্ট 2500 টাকাতে পাই যাব। কন্ডিশন বড়িয়া হয়েছে ফোনের, প্লাস ওয়ারেন্টি আছে 2500 টাকাতে। তারপর আই গেল 4 GB র্যামর ফোন, রিয়েলমি 2 প্রো, রেডমি নোট নোট 8, সব 4 GB র্যাম 64 GB। আপনার রিয়েলমি 2 প্রো আই যাব 4 GB র্যাম 64 GB 4000 টাকা, আর রেডমি নোট 8 আই যাব 5000 টাকা। 4 GB ৰেম 4 GB ৰেম 5000 আৰু 4000, একে 4 GB ৰেম 4 GB ৰেম। তাৰপিছত আহি গ'ল আপোনাৰ 6 GB ৰেমৰ ফোন, আপোনাৰ 6 GB আৰু 64 GB মেমৰি, বঢ়িয়া কণ্ডিশ্যনৰ ফোন, অৰিজিনেল ডিছপ্লে, এমুলেট ডিছপ্লে লগত 6000 mAh বেটাৰী, চব অৰিজিনেল আছে, চেমচাং গেলেক্সি F41, কেমেৰাও মজা, ইয়াৰ 64 MP, এইটো হৈ যাব 6000 টকা। 6 GB 64 GB 6000 টকা আহি যাব। তাৰপিছত আহিল নোট 8 প্ৰ, নোট 8 প্ৰ আপোনাৰ 6 GB ৰেম 64 GB, 64 GB 6 GB ৰেম 6500 টকা আহি যাব, 6 GB ৰেম 64 GB। তাৰপিছত পোকো F1, পোকো F1 6 GB ৰেম 64 GB, 64 GB আৰু 6 GB ৰেম আহি যাব ডাইৰেক্ট লাষ্ট 6000 টকা, একদম লাষ্ট, পুৰা কণ্ডিশ্যন মজা আছে, প্লাছ ৱাৰেণ্টি আছে ফোনতে। তাৰপিছত ৰিয়েলমি নাৰ্জো 20 6 GB ৰেম 64 GB 5500 টকাতে পাই যাব, পুৰা অৰিজিনেল, অৰিজিনেল ডিছপ্লে লগত আছে, মজা হয় কণ্ডিশ্যন, এইটো কণ্ডিশ্যন, প্লাছ ৱাৰেণ্টি আছে ৰিয়েলমি নাৰ্জো 20 6 GB ৰেম। তাৰপিছত ৰিয়েলমি E1 4 GB ৰেম 64 GB অৰিজিনেল ডিছপ্লে লগত আছে, মানে হাৰি আছোঁ 4G, ৰিয়েলমি E1 4 GB ৰেম 64 GB, 3 GB 64 GB 4500 টকাতে আহি যাব, কণ্ডিশ্যনো ধুনীয়া হৈ আছে, মজা হৈছে ফোনৰ। তাৰপিছত ৰিয়েলমি চি টুৱেল্ভ 4 GB ৰেম 64 GB একে আহি যাব 4000 টকাত আহি যাব। বাকী ষ্টক আৰু এইকেইদিন আহি আছে, এইটো কম কম ষ্টক আহি আছে, বাকী ডেইলি ষ্টক আহি আছে আমাৰ, কম কম ষ্টকে ডেইলি আহি আছে, বাকী আৰু কালি নতুন ষ্টক আহি যাব, কালি ভিডিঅ' আহি যাব, কালি 5G মডেলবিলাক আহি যাব। আৰু চব মোবাইলৰ দামবিলাক কমি গৈছে, মই আপডেট দিছোঁ, মানে মোৰ অকণ এক্সিডেণ্ট হৈ গৈছিল, সেইকাৰণে আপডেটবিলাক অকণমান দিয়াত দেৰি হৈছে, এতিয়া ডেইলি ভিডিঅ' আহি যাব, ডেইলি আপডেট পাই ৰাখিব, আজিৰ কাৰণে বাই।